Hello everyone, hope you all are fine. Welcome to my channel Biofusion. অসমৰ একমাত্ৰ নিট লেভেল বাইলিংগুৱেল বায়োলজি চেনেল সোনকালে সাবস্ক্ৰাইব কৰি লোৱা নহলে আকৌ চেনেলটো হেৰাই যাব আকৌ বিচাৰি নাপাবা ওকে ডিয়াৰ ষ্টুডেণ্ট দিস টপিক ইনকমপ্লিট ডমিনেন্স অসম্পূৰ্ণ প্ৰভাৱিতা আজি টপিক বহুত ইম্পৰ্টেণ্ট এজ ৱেল এজ ইণ্টাৰেষ্টিঙো হয় দিস টপিক বিলংছ টু দ্য চেপ্টাৰ Principle of Inheritance and Variation. এইটো চেপ্টাৰ এইটো এটা বহুত ইম্পৰ্টেণ্ট টপিক সেইকাৰণে টপিকটো ছিংগল ৱাইজ মই ভিডিঅ'টোত লৈ আহিছোঁ ইয়াৰ লগত বেলেগ কোনো জড়িত কৰা নাই তো এই যে টিটো টপিক ইনকমপ্লিট ডমিনেন্স এইটো ল অফ ডমিনেন্সৰ লগতে আহে কাৰণ ল অফ ডমিনেন্স যিহেতু ল অফ ডমিনেন্স মেণ্ডেলৰ ইনহেৰিটেন্সৰ ল বুলি কোৱা হয় কি মেণ্ডেলৰ ইনহেৰিটেন্স ল যে আছিল ল অফ ডমিনেন্স ল অফ ছিগ্ৰিগেশ্যন ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট এই তিনিটাৰ প্ৰথম যে ল অফ ডমিনেন্স সেইটোৰ ডমিনেন্সৰ পিছতেই মই এইটো আলোচনা কৰিব লগা হ'ল কিয় কাৰণটো আছে কাৰণ হ'ল ইট ইজ অলছ' ন'ন এজ নন মেণ্ডেলিয়ান ইনহেৰিটেন্স কি ইয়াৰ কি নামেৰে জনা যায় ইটছ এ নন মেণ্ডেলিয়ান ইনহেৰিটেন্স মানে অমেণ্ডেলীয় বংশগতিৰ সূত্ৰ বুলি কোৱা হয় অমেণ্ডেলীয় মানে মেণ্ডেলৰ নহয় তাৰ মানে তোমালোকে কোৱাচোন এইটো আমি যেতিয়া পঢ়িছিলোঁ এক অংকৰ বা মনোহাইব্ৰিড ক্ৰছ পঢ়িছিলোঁ ধৰি লোৱা কেপিটেল টি হয়নে নাই এইটো কি এইটো হ'ল টল আৰু এইটো ক্ৰছ কৰিছিলোঁ কিহৰ দ্বাৰা আমি homozygous ৰেচেছিভৰ দ্বাৰা স্মল টি এইটো হ'ল ডফ মনত পৰেনে ডফ তো টল ডব যেতিয়া ক্ৰছ কৰা হৈছিল তাৰ পৰা F1 প্ৰজেনিত কি তৈয়াৰ হৈছিল কোৱা ইটছ এ হেটেৰোজেনাছ কি তৈয়াৰ হৈছিল টল তৈয়াৰ হৈছিল আৰু এইটোৱে টলৈ হয় কিন্তু ইয়াৰ জিনোটাইপ হেটেৰোজেনাছ চোৱা ইয়াতে কেপিটেল টি স্মল টি তো ইয়াত ল অফ ডমিনেন্স মতে কি কোৱা হৈছে যে ল অফ ডমিনেন্সত যেতিয়া দুটা এটা টল টোটালি পিউৰ টল দ্যাট মিনছ homozygous ডমিনেণ্ট আৰু homozygous ৰেচেছিভ টল ডব দুটাৰ মাজত যেতিয়া ক্ৰছ কৰোৱা হয় তেতিয়া F1 জেনেৰেশ্যনত যদিও দুটা ডিফাৰেণ্ট এলিলি হেটেৰোজাইগাছ হয় যে এটা টলৰ ইয়াতে এলিল আছে আৰু এটা স্মল টি আৰু এটা স্মল টি এইটো আছে শ্বৰ্টৰ যদিও এইটো ৰেচেছিভৰ তথাপি দুটাৰ ভিতৰত এটাইহে এক্সপ্ৰেছ হয় ইয়াৰ ভিতৰত তোমালোকে গম পাৱা দিছ থিংছ একচুৱেলি এক্সপ্ৰেছ কেপিটেল টি ডমিনেণ্ট অভাৰ দ্য স্মল টি capital T dominant over the small t that's why the F1 progeny কেনেকুৱা দেখা গৈছে টল দেখা গৈছে ওক দেখা গৈছে তো এইটো কি এইটো আছিল আমাৰ ল অফ ডমিনেন্স বুজি পালানে নাই ল অফ ডমিনেন্সত ক্লিয়াৰ কথা যে এইটোৱে এই কেপিটেল টি স্মল টিৰ ওপৰত ডমিনেন্স মানে প্ৰভাৱ পেলাইছে প্ৰভাৱ পেলাৰ কাৰণে কি হৈছে ইয়াৰ প্ৰজেনি টলেই হৈছে ডফ হোৱা নাই ক্লিয়াৰ কথা ওকে তো কিন্তু ইনকমপ্লিট ডমিনেন্সটো হ'ল নন মেণ্ডেলিয়ান ইনহেৰিটেন্স অমেণ্ডেলীয় বংশগতিৰ সূত্ৰ যিটো মেণ্ডেলৰ সূত্ৰৰ মানে এগেইনষ্টত বিপৰীত এইটো মেণ্ডেলৰ সূত্ৰ নহয় তো মই আজি যিটো আলোচনা কৰিম এইটো মেণ্ডেলৰ সূত্ৰ নহয় কিয় আৰু কেনেকৈ এইটো বস্তু আজি একদম A to Z আলোচনা কৰিম মনোযোগ দিয়া পেন আৰু পেপাৰ লৈ বহি যোৱা টপিকটো একেবাৰে চিৰজীৱনৰ কাৰণে ইজি হ'ব গৈ আছে বলা আৰম্ভ কৰোঁ তো কথা হ'ল ইনকমপ্লিট ডমিনেন্সত কি হ'ব গৈ আছে এই যে টল আৰু ডফ দুটা একেলগে পিউৰ যেতিয়া মই ক্ৰছ কৰাই মই টল পাইছোঁ না তাৰমানে কোনোবা এটা পেৰেণ্টতো পাইছোঁ চোৱা টলটো টল পাইছোঁ ডফটো ডফ পাইছোঁ বেলেগ বস্তুটো এটা পোৱা নাই না পেৰেণ্টছৰ আইদাৰ এইটো পাম নহ'লে এইটো পাম তো ইয়াত কোনটো পাইছোঁ এইটো পাইছোঁ ইয়াতে তো আইদাৰ অফ এনি পেৰেণ্টত ইয়াতে সেই কেৰেক্টাৰটো ইয়াতে আমি পাম বুজি পাইছে না নাই তো ইয়াতে সেইটো বস্তু ক্লিয়াৰ আমাৰ কথা কিন্তু ইনকমপ্লিট ডমিনেন্সত আমি এনেকুৱা আমি আইদাৰ অফ পেৰেণ্টছৰ কোনো কেৰেক্টাৰেই ইয়াত নাপাম নতুন এটা কেৰেক্টাৰ ইয়াত আহি যাব সেইটো কেনেকৈ ডিফাইন কৰা হৈছে চোৱা দ্য হাইব্ৰিড অফ F1 জেনেৰেশ্যন ইয়াত কি কোৱা হৈছে দ্য হাইব্ৰিড অফ F1 জেনেৰেশ্যন তাৰমানে এইটোৰ কথা কোৱা হৈছে হাইব্ৰিড অফ F1 জেনেৰেশ্যন এইটো হয় হাইব্ৰিড হয়নে নাই এইটো শংকৰ বুলি কোৱা হয় তো হাইব্ৰিড অফ F1 জেনেৰেশ্যন নট ৰিচেম্বল কি
একে দেখা নাযায় নট ৰিচেম্বল তাৰ মানে ৰিচেম্বল হোৱা নাই এইটোৰ লগতো আইদাৰ এইটোৰ লগতো নট ৰিচেম্বল এনি ওৱান অফ দ্য পেৰেণ্ট ইয়াৰ লগতো দেখা যোৱা নাই ইয়াৰ লগতো দেখা যোৱা নাই তাৰেই এক্সাম্পল আমি এটা তোমালোকৰ কিতাপৰ এনচিইআৰটিটো মই পিকচাৰটো ড্ৰ কৰি লৈছোঁ আই থিংক তোমালোকে কালাৰবিলাক দেখা পাই আছা তোমালোকৰ ইজি কৰাৰ কাৰণে কালাৰ পেন ইউজ কৰিছোঁ ইয়াতে তো ইয়াতে কি প্ৰডিউচ কৰে না ইয়াৰ টলনেছ ইয়াত আহিব না ইয়াৰ ডৰ্পনেছ ইয়াত আহিব না ওখ ইয়াত আহিব না চাপৰটো ইয়াত আহিব নতুন এটা বস্তু তৈয়াৰ হ'ব ওখ আৰু চাপৰৰ মাজৰ তো দ্যাট ইজ দ্য ইণ্টাৰেষ্টিং থিংছ কি হ'ব প্ৰডিউচ ইণ্টাৰমিডিয়েট অফ বোথ পেৰেণ্ট দুটা পেৰেণ্টছৰ মাজৰ অৱস্থা এটা তৈয়াৰ কৰি পেলাব পেৰেণ্টছৰ নিচিনা তৈয়াৰ নহ'ব তাৰ এক্সাম্পল দিবলৈ গৈ তোমালোকৰ এনচিইআৰটিয়ে কিছুমান এক্সাম্পল দিছে প্লাণ্টৰ যে ইনকমপ্লিট ডমিনেন্স বা অসম্পূৰ্ণ প্ৰভাৱিতাক ছাপৰ্ট কৰাৰ কাৰণে কিছুমান এক্সাম্পল দিছে তো এক্সাম্পল নম্বৰ 1 ধুনীয়া এক্সাম্পলবিলাক মনত ৰাখিবা নিটৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ল তোমালোকে এইটোক পপুলাৰলি ইণ্ডিয়াত কোৱা হয় ডগ প্লাণ্ট কি কোৱা হয় ডগ প্লাণ্ট কোৱা হয় কিয় ডগ প্লাণ্ট কোৱা হয় কাৰণ দেখাত কুকুৰৰ নিচিনা দেখা যায় কুকুৰৰ মুখৰ নিচিনা দেখা যায় তো তোমালোকে জুম কৰি চাবা ইণ্টাৰনেটত ডগ প্লাণ্ট চ' তোমালোকৰ বেছি ছাপৰ্ট পালে মই ডিজিটেল বৰ্ড লগাই দিম তোমালোকৰ কাৰণে হেল্পফুল হ'ব আশা কৰোঁ তোমালোকে মোৰ এই পৰ্যায়লৈ যোৱাতে তোমালোকে হেল্প কৰিবা নতুন চেনেল ডেফিনেটলি এটা লাইক আৰু শ্বেয়াৰৰ দ্বাৰা তোমালোকে মোক উপকৃত কৰিবা যাতে তোমালোকৰ কাৰণে ডিজিটেল বৰ্ড লৈ আহিব পাৰোঁ ধুনীয়া ধুনীয়া পিকচাৰ তোমালোকক দেখাব পাৰোঁ ডগ প্লাণ্ট এইকাৰণে কোৱা হয় কাৰণ ইয়াৰ ফ্লাৱাৰটো কুকুৰৰ নিচিনা অ'কে ইয়াৰ আৰু এটা ইংলিছ নেম আছে ইয়াৰ নাম হ'ল স্নেপ ড্ৰেগন কি ড্ৰেগন স্নেপড্ৰেগন প্লাণ্ট তো স্নেপড্ৰেগন শব্দটো শুনা লাগে না ক'ত শুনিছা কোৱাচোন মোবাইলৰ প্ৰচেছৰ ভাৰ্জন ভুল কৈছোঁ প্ৰচেছৰ ভাৰ্জনত তোমালোকে স্নেপড্ৰেগন শুনিছা স্নেপড্ৰেগন 700 স্নেপড্ৰেগন 600 পাইছানে না তোমালোকে তো স্নেপড্ৰেগন তো এই যে স্নেপড্ৰেগন পালা ইয়াৰ চাইণ্টিফিক নেমো আছে চাইণ্টিফিক নেম হ'ল এণ্ট্ৰিৰ নাম তো হ'ব এণ্ট্ৰিৰ নাম মেজুছ বা মেজাছ বুলি ক'ব পাৰা তো তোমালোকৰ কিতাপত এণ্ট্ৰিনিয়াম মেজাছ লিখা নাই SP লিখা আছে মই যিকোনো এটা স্পেচিছ দি দিলোঁ এণ্ট্ৰিৰ নাম মেজাছ তো ইয়াৰ হ'ল চাইণ্টিফিক নেম তোমালোকে ইয়াত তিনিটা ইনফৰমেশ্যনে মনত ৰাখিবা ডগ প্লাণ্ট স্নেপড্ৰেগন এণ্ট্ৰিনিয়াম মেজাছ বা স্পিচিছ তোমালোকে তিনিটা নামে মনত ৰাখিবা এইটো এটা প্লাণ্ট আৰু এটা এক্সাম্পল মই দিব খোজোঁ সেইটো অসমীয়াতো পোৱা যায় তাৰ নাম হ'ল সন্ধ্যামালতী আৰু তাক কোৱা হয় মিৰাবিলিছ জালাপা সাইণ্টিফিক নেম হ'ল মিৰাবিলিছ জালাপা ইয়াক কমনলি ন'ন এজ 4 o'clock প্লাণ্ট আৰু অসমীয়াত ইয়াক কোৱা হয় সন্ধ্যামালতী বা সন্ধ্যামালতী চোৱা এই দুটা প্লাণ্টৰ নাম কিন্তু মনত ৰাখিব লাগিব দেই এই দুটা প্লাণ্টৰ নাম পাহৰিব নোৱাৰা কাৰণ ইনকমপ্লিট ডমিনেন্সক এক্সাম্পল দিয়াৰ কাৰণে তোমালোকে যিকোনো এটা প্লাণ্টৰ এক্সাম্পল ল'ব পাৰা তো আজি তোমালোকৰ কিতাপে যিহেতু স্নেপড্ৰেগন ডগ প্লাণ্টৰ এক্সাম্পল দি বুজাইছে মই সেইকাৰণে ডগ প্লাণ্ট স্নেপড্ৰেগনৰ এক্সাম্পল দি বুজাম তোমালোকে 4 o'clock প্লাণ্ট বা সন্ধ্যামালতীৰ দ্বাৰা বুজাব পাৰা সন্ধ্যামালতীক সন্ধ্যা বুলি কোৱা হয় কাৰণ ইভিনিঙত ফুলে 4টা বজাৰ লগে লগে এইটো ফুল ফুলি যায় সেইকাৰণে ইয়াক সন্ধ্যামালতী কোৱা হয় তো ডগ প্লাণ্ট বা স্নেপড্ৰেগন প্লাণ্টৰ আচৰিত যিটো সংকৰ বা হাইব্ৰিডাইজেশ্যন ছিষ্টেম সেইটো ইয়াত চোৱা কি ডেঞ্জাৰ আচৰিত এইটো মেণ্ডেলিয়ান যিটো ল তাৰ এগেইনষ্টত কাম কৰে মেণ্ডেলিয়ান ল নামানে সেইকাৰণে ইয়াক কোৱা হয় ইজ এন এক্সাম্পল অফ দিজ ডগ প্লাণ্ট অৰ মিৰাবিলিছ জালাপা অৰ 4 o'clock প্লাণ্ট আৰ দ্য এক্সাম্পলছ অফ নন মেণ্ডেলিয়ান ইনহেৰিটেঞ্চ লেটছ বিগিন ধৰি লোৱা ইয়াতে মই দুটা ফ্লাৱাৰ আঁকিছোঁ দুই ধৰণৰ প্লাণ্টৰ পৰা লোৱা দুটা ফ্লাৱাৰ এটা ডগ প্লাণ্টৰ ফ্লাৱাৰ মনত ৰাখিবা স্নেপড্ৰেগনৰ ফ্লাৱাৰ এইটো স্নেপড্ৰেগনৰ ফ্লাৱাৰ ৰেড কালাৰ কি ৰেড কালাৰ আৰু পি মানে কি পি মানে পেৰেণ্টছ এইটো তাৰ পিতৃ
প্যারেন্টাল ফ্লাৱাৰ তো প্যারেন্টাল ফ্লাৱাৰ এটা প্লান্টত দেখা গৈ আছে ৰেড আৰু সেইটো ডিনোট কৰিছোঁ মই homozygous dominant capital R আৰু capital R মানেই R মানেই dominant মই তেনেহ'লে তোমালোকৰ কাৰণে ইয়াত লিখি আছোঁ capital R হ'ল dominant বুজিবৰ চেষ্টা কৰিবা ধৈৰ্য ধৰিবা dominant আৰু এইটো কেনেকুৱা কালাৰ red color তো red color is the dominant and small r এইটো হ'ল recessive আৰু এইটো বুজাব white color এতে বুঝতে সহজ হ'ব তো তেনেহলে ক্যাপিটাল R হল ডমিনেন্ট আৰু স্মল r হল হোয়াইট ঠিক আছে আৰু যেটো রেসিসিভ প্রভাবী হল এইটো অপ্রভাবী হল এইটো ওকে এতিয়া তেনেহলে কোৱাচোন স্মল r যেতিয়া হয় প্যারেন্ট তেতিয়া কি কালাৰৰ হয় হোয়াইট কালাৰৰ ফ্লাৱাৰ হয় নাও উই আর গোইং টু ক্রস দিস টু ফ্লাৱাৰ স্ন্যাপড্রাগন তো স্ন্যাপড্রাগনৰ ৰেড ফ্লাৱাৰৰ প্লান্ট আৰু স্ন্যাপড্রাগনৰ হোয়াইট ফ্লাৱাৰৰ প্লান্টৰ মাজত আমি কি কৰিম ক্রস কৰিম মানে সংকৰ কৰিম হাইব্ৰিডাইজেশ্যন কৰিম তো এতিয়া দুটাৰ মাজত যেতিয়া আমি সংকৰ কৰাই দিলো ৰিপ্ৰডাকশ্যন কৰাই দিলো পলিনেশ্যন কৰাই দিলো আৰ্টিফিশিয়াল পলিনেশ্যন কৰাই দিলো তেতিয়া কেনেকুৱা দেখা পাবা তোমালোকে দেখিবা সো এটো জি মানে গ্যামেট তাৰ পুং ৰেণু আৰু স্ত্ৰী ৰেণু দুটা যেতিয়া একেলগে হ'ব পুং ৰেণু আৰু স্ত্ৰী ৰেণু যেতিয়া একেলগে হ'ব তেতিয়া তাৰ পৰা যেটো নতুন গছ তৈয়াৰ হ'ব হি নতুন গছত আমি আশা কৰিছিলো অ্যাকৰ্ডিং টু মেন্ডেলিয়ান ডমিনেন্স ল অফ ডমিনেন্স মেন্ডেলিয়ানৰ যেটো সূত্ৰ এই মেন্ডেলিয়ানৰ যেটো ল সেই ল মতে এইটো r আৰু এই স্মল r আহিব এই যে আহিছে ক্যাপিটাল R স্মল r আহিছে আহিব লাগিছিল এটো আহিছে এটো হেটেৰোজাইগাছ এনেকুৱা এটা ক্যাৰেক্টাৰ ইয়াতে আহিছে কিন্তু আহিব লাগিছিল ডমিনেন্ট ক্যাৰেক্টাৰ ইয়াতে এইটো হ'ব লাগিছিল ৰেড কি হ'ব লাগিছিল ৰেড যেনেকুৱা মই ইয়াৰ আগতে তোমালোকক দেখাইছো ক্যাপিটাল T ক্ৰস উইথ স্মল t কি আহে ইয়াতে ক্যাপিটাল T স্মল t আহে আৰু ই কি হৈ যায় টল হৈ যায় তো প্যারেন্টসৰ যিকোনো এটা ক্যাৰেক্টাৰ ইয়াত আহে কিন্তু প্যারেন্টসৰ কোনো ক্যাৰেক্টাৰ ইয়াত আহা নাই সোয়া ৰেড কালাৰৰ ইয়াত আহা নাই হোয়াইট কালাৰৰ ইয়াত আহা নাই আহিছে নতুন এটা কালাৰ পিংক কি কালাৰ আহিছে পিংক ইন্টারমিডিয়েট কালার বগা আৰু হোয়াইট সরি রেড আৰু বগা রেড আৰু হোয়াইটৰ মাজৰ এটা কালাৰ আহিছে পিংক সেই কাৰণে মই কৈছো ইয়াতে the hybrid of F1 generation not resemble any one of the parents যেটো F1 জেনারেশনৰ যেটো হাইব্রিড তৈয়াৰ হৈছে এই হাইব্রিড after crossing with red and white আহিব লাগিছিল red কাৰণ red হল ডমিনেন্ট নাহি নতুন এটা ভ্যাৰাইটিজ তৈয়াৰ হৈছে নতুন এটা ইন্টারমিডিয়েট এটা কালাৰ তৈয়াৰ হৈছে প্যাৰেন্টছৰ মাজৰ হেতু হৈছে পিংক এনেকুৱাটো তো মেন্ডেলিয়ানৰ যেটো ল আছিল ল অফ ডমিনেন্স তাতটো লিখা নাছিল এনেকুৱা তেনেহলে এইটো মেন্ডেলিয়ান লৰ এগেইনষ্টত গুচি গল এতিয়া ফাৰ্দাৰ চিন্তা কৰোচোন যদি F1 জেনাৰেশনৰ পৰা F2 জেনাৰেশন যদি ওলাব লাগে তেনেহলে কি ওলাই চাও কাৰণ F2 জেনাৰেশনত গৈ আমি জেনোটাইপ ৰেশিও আৰু ফিনোটাইপ ৰেশিও আমি ওলাব পাৰিম ধুনিয়াকৈ চোৱাচোন তো F1 জেনাৰেশনৰ পৰা মই F2 জেনাৰেশনলৈ যাব খুজু নাও আই এম গোনা ক্ৰসিং উইথ দিস ক্যাপিটাল R আমি যেতিয়া ইয়াৰ লগত আৰু ইয়াৰ লগতে যেতিয়া সংকৰ কৰিম তেনেহলে কি হ'ব গৈ আছে তো ইয়াৰ পৰা তেনেহলে মই গ্যামেট কেটা লৈ লো মেল গ্যামেট ক্যাপিটাল R স্মল r এন্ড ফিমেল গ্যামেট ক্যাপিটাল R স্মল r ঠিক আছে তো আমি এই দুটাৰ মাজত এতিয়া ক্ৰস ঘটাম তো ক্ৰস ঘটালে পানিত স্কয়াৰত আমি বস্তুখিনি ক্লিয়াৰলি দেখা পাই আছো কি তৈয়াৰ হয় সোয়া পানিত স্কয়াৰত এইটোৰ গ্যামেট কি হ'ব গ্যামেট হ'ব ফিমেল গ্যামেট ক্যাপিটাল R স্মল r মেল গ্যামেট হ'ব ক্যাপিটাল R স্মল r আৰু ক্যাপিটাল R স্মল r ৰ মাজত যেতিয়া আমি ক্ৰস কৰিম তেতিয়া আমি এনেকুৱা পানিত স্কয়াৰত কি পাও সোয়া তো ক্যাপিটাল R যত আছে তাতে ৰেডেই পাম আমি that is interesting here ক্যাপিটাল যত পাম তাতে আমি ৰেডেই পাম ইয়াতে সোয়া তাতে ৰেডেই পাম আৰু ক্যাপিটাল R স্মল r যতে থাকিব লগে লগে তাতে এটা পিংক কালাৰৰ ফ্লাৱাৰ তৈয়াৰ হ'ব স্মল r ক্যাপিটাল R ক্রস হোৱাৰ লগে লগে স্মল r ক্যাপিটাল R হোৱাৰ লগে লগে তোমালোকে এটা ইন্টারমিডিয়েট কালাৰ পিংক কালাৰ ইয়াত দেখা পাবা আৰু যেতিয়া স্মল r ক্রস হ'ব তেতিয়া তোমালোকে আকৌ এটা হোয়াইট কালাৰ দেখা পাবা তো ইয়াতে বুজা গৈ আছে যেতিয়াই homozygous ডমিনেন্টৰ দুটা এলিল আহে তেতিয়া ৰেড হৈ যায় আৰু যেতিয়া homozygous ৰেসিসিভৰ দুটা এলিল আহে তেতিয়া হোয়াইট হৈ যায় যেতিয়াই ইন্টারমিডিয়েট হয় যে পিংক কালাৰ হয় তেতিয়া দেখা যাব ইয়াত হেটেৰোজাইগাছ ট্ৰেইট আহিছে সোয়া হেটেৰোজাইগাছ
এলিল আহিছে কেপিটেল আর স্মল আর যেতিয়াই হ'ব তেতিয়া আৰু আৰটো ডমিনেণ্ট হৈ ৰেচিচিভৰ ওপৰত কোনো ধৰণৰ ডমিনেণ্ট ৰাখিব পৰা নাই কেপিটেল আর স্মল আৰৰ ওপৰত ডমিনেণ্ট হ'ব পৰা নাই সেই ডমিনেণ্ট হোৱাৰ কাৰণে কি হৈছে বা পাৰ্চিয়েলি ডমিনেণ্ট হৈছে সেই কাৰণে কি হৈছে এটা পিংক কালাৰৰ সৃষ্টি হৈছে ৰেড কালাৰৰ সৃষ্টি হোৱা নাই যদি ইয়াত ৰেড হ'লহেঁতেন তেনেহ'লে মেণ্ডেলিয়ানৰ যিটো ল সেইটো মানিলোহেঁতেন যে ডমিনেণ্ট আৰ ডমিনেণ্ট অভাৰ স্মল আৰ বাট হিয়াৰ আৰ ইজ নট dominant over small r partially dominant over small r. That's why there is a intermediate color in this heterozygous F1 generation. Now ইয়াতে তোমালোকে তেনেহ'লে হিচাপ কৰি লওঁচোন কি কি ফিনোটাইপ পাওঁ ফিনোটাইপ মানে বাহিৰৰ চৰিত্ৰ ফিনোটাইপ মানে বাহিৰৰ যিটো ব্যক্তৰূপ বুলি কোৱা হয় অসমীয়াত কি কোৱা হয় ফিনোটাইপ মানে ব্যক্তৰূপ ব্যক্তৰূপৰ অনুপাত কি হয় চোৱা ব্যক্তৰূপৰ অনুপাত কি হয় চোৱা তেনেহ'লে ৰেড কালাৰ বাহিৰৰ পৰা দেখি গম পোৱা যায় ৰেড কালাৰৰ কেইটা আছে চোৱা 1 এই লিখিলোঁ 1 পিংক কালাৰৰ কেইটা আছে চোৱা বাহিৰৰ পৰা দেখি কালাৰ দেখি গম পোৱা গৈছে পিংক সেইটো কৈছোঁ ফিনোটাইপ ব্যক্তৰূপ বাহিৰৰ পৰা দেখি গম পোৱা পিংক কালাৰৰ কিমান 1 2 2 এণ্ড হোৱাইট কালাৰৰ কিমান চোৱাচোন অনলি 1 তেনেহ'লে ৰেচিঅ' কিমান হ'ল 1:2:1 1:2:1 তো ফিনোটাইপিক ৰেচিঅ' বা ব্যক্তিৰূপ অনুপাত হ'ব কাৰ ইনকমপ্লিট ডমিনেন্স অসম্পূৰ্ণ প্ৰভাৱিতাৰ যিটো ফিনোটাইপ ৰেচিঅ' হ'ব সেইটো হ'ব 1:2:1 নিটৰ কাৰণে কিন্তু মনত ৰাখিব লাগিব আকৌ জিনোটাইপ তাৰমানে ইয়াৰ ভিতৰত কি কি জিন আছে বা ইয়াৰ এলিলবিলাক কি কি তাৰ ওপৰত ভিত্তি কৰি ইয়াৰ জিনোটাইপিক কেনেকুৱা জিন ভিতৰত আছে সেইবিলাক চাওঁ আমি কেপিটেল আৰ স্মল আৰ এণ্ড স্মল আৰ তিনিটা টাইপৰে ইয়াত তোমালোকে দেখা পাইছা তাতকৈ বেছি নাই চোৱা তিনিটা টাইপৰে আছে কিমান আছে হিচাপ কৰা যাওক কেপিটেল আৰ আছে অনলি 1 কেপিটেল আৰ স্মল আৰ আছে অনলি 2 এণ্ড স্মল আৰ আছে অনলি 1 তো জিনোটাইপ ৰেচিঅ' বা জিনিয় ৰূপ হ'ব জিনিয় ৰূপ কি হ'ব জিনিয় ৰূপৰ অনুপাত হ'ব 1:2:1 তো ইয়াত এটা বস্তু দেখা পাইছা চ' দিছ বোথ আৰ ছেম একেই জিনোটাইপ ৰেচিঅ' আৰু ফিনোটাইপ ৰেচিঅ' বোথ আৰ ছেম ফিনোটাইপ ৰেচিঅ' 1:2:1 জিনোটাইপ ৰেচিঅ' 1:2:1 এই 1:2:1 যেতিয়াই শুনিবা তোমালোকে লাইফত লগে লগে মনত ৰাখিবা দ্যাট ইজ নন মেণ্ডেলিয়ান ইনহেৰিটেঞ্চ এণ্ড দ্যাট মিনছ দ্যাট ইজ ইনকমপ্লিট ডমিনেশ্যন ইনকমপ্লিট মানে অসম্পূৰ্ণ গোটেইখিনি প্ৰভাৱ পেলাব পৰা নাই গোটেইখিনি ডমিনেণ্ট হ'ব পৰা নাই ইয়াত যদি ডমিনেণ্ট হ'বই পাৰিলেহেঁতেন আৰটো তেনেহ'লে ইয়াত ৰেড আহিলেহেঁতেন কিন্তু ৰেড হোৱা নাই পিংক হৈছে এটা ইণ্টাৰমিডিয়েট অফ বোথ পেৰেণ্টছ দুটা পিতা মাতাৰ মাজৰ কোনোবা এটা ৰংহে প্ৰকাশ পাইছে ইয়াতে সেইকাৰণে ইয়াক আমি অসম্পূৰ্ণ প্ৰভাৱিতা বা ইনকমপ্লিট ডমিনেন্স বুলি কওঁ তেনেহ'লে আকৌ এবাৰ এইখিনি বস্তু তোমালোকে ইয়াত মিলাই চোৱা মই যিখিনি কথা ক'লোঁ যে কি দ্য হাইব্ৰিড অফ এইটো হাইব্ৰিড অফ F1 জেনেৰেশ্যনৰ যিটো হাইব্ৰিড তৈয়াৰ হৈছে এই হাইব্ৰিডটো নট ৰিচেম্বল কাৰো লগত মিল নাই কাৰ দুটা পেৰেণ্টৰ কাৰো লগত ই মিল নাথাকি কি কৈছে প্ৰডিউচ ইণ্টাৰমিডিয়েট অফ বোথ পেৰেণ্ট কি তৈয়াৰ হৈছে এই দুটাৰ এটা কি তৈয়াৰ হৈছে উভয়ৰে মধ্যৱৰ্তী এটা চৰিত্ৰহে প্ৰকাশ পাইছে কথাখিনি বুজত আহিল তো মই ইনকমপ্লিট ডমিনেন্সৰ লগতে তোমালোকৰ নেক্সট ভিডিঅ'ত মই ডমিনেন্স বা কি বুজাম সহপ্ৰভাৱিতা বুজাম কাৰণ ইনকমপ্লিট ডমিনেন্স আৰু ডমিনেন্স বা সহপ্ৰভাৱিতাও কি একেই নন মেণ্ডেলিয়ান ইনহেৰিটেঞ্চত পৰে তো তোমালোকক মই প্ৰথমে ইনকমপ্লিট ডমিনেন্স শিকাই ল'লোঁ ইয়াৰ পিছৰ ভিডিঅ'টোত মই তোমালোকক ডমিনেন্স পঢ়াম ঠিক আছে ৰেডি হৈ যোৱা তোমালোকে কিমান ধুনীয়া দুটা টপিক ইনকমপ্লিট ডমিনেন্সৰ ওপৰত বহুত কুৱেশ্যন আহিছিল বৰ্ডত নিটততো আহি থাকে নিটত অহা ঠাইখিনি হ'ল 1:1 ৰেচিঅ' আৰু দিজ আৰ দ্য এক্সাম্পলছ এইবিলাক চব চাবা তোমালোকে পিকচাৰৰ বস্তুখিনি তোমালোকে ধৰিব পাৰে বুজি পাইছা তো নিটত এইখিনি বস্তুৰ পৰা বহুত কিবা আহিব পাৰে গতিকে তোমালোকে এই এক্সাম্পলবিলাক তোমালোকে একদম চাইণ্টিফিক নেম সহ তোমালোকে মনত ৰাখিবা বুজি পাইছা নাই মিৰাবিলিছ জেলাপা 4 o'clock প্লাণ্ট সন্ধ্যামালতী এইবিলাক চব নাম তোমালোকে মনত ৰাখিবা নিটৰ কাৰণে বুজি পালানে নাই গতিকে ইয়াত ইম্পৰ্টেণ্ট কথাখিনি এইখিনি আছিল কিন্তু এতিয়া মেইন কুৱেশ্যনটো তোমালোকক কৰিম যিটো কুৱেশ্যন তোমালোকে ইয়াত এনচাৰ দিব পৰা হ'ব লাগিব তো
তো মই এইখিনি মুছি দিছোঁ আৰু কুৱেশ্যনৰ এনচাৰটো তোমালোকে চোৱা আজি। তো মই সিদিনা যে তোমালোকক সুধিছিলোঁ যে কিয় এনেকুৱা হ'ল, এই যে অসম্পূৰ্ণ প্ৰভাৱিতা এনেকুৱা হোৱাৰ কাৰণটো কি? এই কাৰণটো নাজানিলে কিন্তু এই টপিকটো তোমাৰ অসম্পূৰ্ণ হৈ থাকিব। তোমালোকৰ কিতাপত কিন্তু কাৰণটো কৈ দিয়া আছে, বুজি পাইছে নে নাই? কৈ দিয়া আছে কাৰণটো। তো কাৰণটো চোৱা কি হৈছে ঘটনাটো। তো কি হৈছে মনত ৰাখিবা যে ডমিনেণ্ট এলিল সদায় ডমিনেণ্ট কিয় ৰেচেছিভৰ ওপৰত? যেতিয়া দুটা এনেকুৱা কেপিটেল টি ক্ৰছ ইনটু স্মল টি যেতিয়া F1 জেনেৰেশ্যন যেতিয়া আহে, কেপিটেল টি স্মল টি আহে, তো এইটো দুটা একেলগে ইয়াত থোৱা ৰেচেছিভটো আছে, এইটোতো ডৰ্ফ, এইটো কি ডৰ্ফ, এইটো কি টল। তো টলৰ টি আহিছে, ডৰ্ফৰ স্মল টি আহিছে, তো ইয়াত শ্বৰ্টনেছটো আছে, টলনেছটো আছে। শ্বৰ্টনেছ আৰু টলনেছৰ ভিতৰত টলটো কিয় ইয়াত প্ৰকাশ পালে, শ্বৰ্টটো কিয় নাপালে? তো এইটো কুৱেশ্যনৰ যদি তোমালোকে এনচাৰ জানা তেনেহ'লে তোমালোকে অসম্পূৰ্ণ প্ৰভাৱিতাটো গম পাবা। তো ইয়াত টি কিয় এই স্মল টিৰ ওপৰত ডমিনেণ্ট হ'ল? হোৱাই দিছ কেপিটেল টি হোৱাই ডমিনেণ্ট অভাৰ স্মল ওৱান? সদায় ডমিনেণ্ট কেৰেক্টাৰ ৰেচেছিভৰ ওপৰত ডমিনেণ্ট কিয় হয় এনেকুৱা? এইটোৰ কাৰণ এনেকুৱা, তোমালোকে চোৱা। চ' ধৰা কেপিটেল টি এই দুটা হ'ল কি এলিল, এইটো আঁতৰ এলিল, আৰু ইয়াৰ জিনটো কি যে হেইটৰ জিন। কিহৰ জিন? হেইটৰ জিন। মনত ৰাখিবা কিহৰ জিন? হেইটৰ জিন। তো হেইটৰ জিন দুটা মিলি এটা হেইটৰ জিন হয়। আৰু এই জিনটো কি হয়, এই জিনটো এক্সপ্ৰেছ হোৱা মানে কি, এই জিনটোৱে কি বনাব পাৰে, দৰকাৰী বস্তু তৈয়াৰ কৰিব পাৰে। যেনেকৈ এটা প্ৰথমে mRNA তৈয়াৰ কৰিব, তোমালোকে ছেকেণ্ড ইয়াৰত পাইছা মলিকুলাৰ ইনহেৰিটেঞ্চত। এই জিন মানে ডিএনএটো, জিন মানে কি? জিন মানে কি? এইটো ডিএনএৰেই পাৰ্ট না, এই ডিএনএৰ কোনোবা এটা পাৰ্ট হ'ব, ইম্পৰ্টেণ্ট পাৰ্ট হ'ব এইখিনি। তো এইখিনিৰ পৰা কি হ'ব, mRNA তৈয়াৰ হ'ব, বুজি পাইছা নাই? mRNAৰ পৰা তৈয়াৰ হ'ব প্ৰ'টিন। কি তৈয়াৰ হ'ব? প্ৰ'টিন। তো এইটো হ'ল জিন এটা এক্সপ্ৰেশ্যন হোৱা বুলি কয়। তো এইটোত কেপিটেল টিৰ এই জিনটো mRNA হ'ব, তাৰ পৰা প্ৰ'টিন তৈয়াৰ হ'ব। যদি প্ৰ'টিন তৈয়াৰ হয় তেনেহ'লে কোৱা হ'ব যে এই জিনটো এক্সপ্ৰেছ হৈছে, আৰু তোমালোকে ওক হ'বা। এজন মানুহ ওক কিয় হ'ব? এজন মানুহ বৃদ্ধি কিয় হ'ব? গ্ৰোথ হৰমন বৃদ্ধিৰ কাৰণে। গ্ৰোথ হৰমন বৃদ্ধি কেতিয়া হ'ব? যেতিয়া গ্ৰোথ হৰমন আমাৰ বডিত থকা জিনে যেতিয়া সেইটো কোড কৰিব mRNA, আৰু mRNA যেতিয়া প্ৰ'টিন তৈয়াৰ কৰিব, প্ৰ'টিন মানে হৰমন তৈয়াৰ কৰিব, তেতিয়াহে আমাৰ গ্ৰোথ হ'ব। বুজি পালা নে? তেনেহ'লে গোটেইখিনি কানেক্টেড। কিন্তু যদি এই জিনটো যদি পুৰা কাৰেক্ট ফৰ্মত থাকে তেনেহ'লে তোমাৰ যিমান টল হ'ব লাগে সিমান টল হ'ব। কিন্তু এই জিনটোত যদি মিউটেশ্যন থাকে, অলপ যদি গড়বড়ি থাকে, তেনেহ'লে সেইটো আৰু তোমাৰ প্ৰকাশ লাভ নকৰে। সেইকাৰণে কুৱেশ্যন এনচাৰত এটা কথা ক'ব পাৰি যে কেপিটেল টি স্মল টি এই দুটাৰ ভিতৰত কেপিটেল টি স্মল টিৰ ওপৰত ডমিনেণ্ট হোৱাৰ কাৰণ হ'ল যে কেপিটেল টিৰ যিটো জিন সেইটোত কোনো মিউটেশ্যন নাই, কিন্তু স্মল টিত লেছ কি থাকিব পাৰে? তিনিটা ধৰণৰ কথা থাকিব পাৰে। যে ইয়াত 3 ধৰণৰ কথা হ'ব পাৰে যে এই যে স্মল টি যিটো কেপিটেল টি জিনত কিন্তু কোনো ধৰণৰ মিউটেশ্যন নাই, নো মিউটেশ্যন এট অল, ইটছ এ ক্লিয়াৰ কাট জিন। বুজি পাইছে না নাই? তো মিউটেশ্যনটো মানে এইটো এটা পাৰফেক্ট জিন, নো মিউটেশ্যন। কিন্তু স্মল টিত 3 ধৰণৰ কথা থাকিব পাৰে, যে কি এইটো নৰ্মাল থাকিব পাৰে, নৰ্মাল বা লেছ ইফিচিয়েণ্ট হ'ব পাৰে, নাইবা এইটো নন ফাংচনাল হ'ব পাৰে, নাইবা এইটো নো এনজাইম একদম এনজাইম প্ৰডিউচ বা প্ৰ'টিন প্ৰডিউচ নকৰে টোটালি। বুজি পাইছে নাই? তো 3 ধৰণৰ কাম হোৱাৰ সম্ভাৱনা থাকে এই স্মল টিটো। যদি এই স্মল টিটো নৰ্মাল বা লেছ এফিচিয়েণ্ট থাকে তেনেহ'লে ই এক্সপ্ৰেছ হ'ব পাৰে এজ এ ৰেচেছিভ কেৰেক্টাৰ। বুজি পাইছে নাই? তো এইটো এজ এ ৰেচেছিভ কেৰেক্টাৰ মানে এটা কেৰেক্টাৰ হিচাপে যেতিয়া স্মল টি দুটা একেলগে আহিব তেতিয়া ইয়াৰ পৰা এক্সপ্ৰেছ হ'ব। এটা মানুহ ডৰ্ফ হ'ব,
এটা চুটি হ'ব মানুহ এই দুটাৰ ভিতৰত যেতিয়া দুটা একেলগে আহি যাব তেতিয়া মানুহটো ডৰ্ফ হৈ যাব এইটো চিয়'ৰ কিন্তু যেতিয়া স্মল টি যেতিয়া কেপিটেল টিৰ লগত আহে ডৰ্ফনেছটো DAWRP সৰু শ্বৰ্টনেছটো যিটো চাপৰ মানুহ চাপৰটো চুটি চাপৰ হোৱাটো একচুৱেলি এটা মিউটেশ্যনহে মানুহ হৈয়ে জন্মিছে মানুহ যেতিয়া পৃথিৱীত আহিছে যেতিয়া মানুহৰ ৰিয়েল জিনটো যিটো গ্ৰ'থ জিন সেইটো পাৰফেক্ট থকাৰ কাৰণে মানুহৰ এটা নিৰ্দিষ্ট হেইট হয় নিৰ্দিষ্ট হেইটক মানুহে মানি লয় কিন্তু যেতিয়া একদম চুটি হৈ যায় মানুহ তেতিয়া তাৰ জিনত কিবা এটা গ্ৰ'থ জিনত কিবা এটা মিউটেশ্যন থকা বুলি কোৱা হয় আৰু সেইটো এই ডৰ্ফ তেতিয়া হয় যেতিয়া R আৰু R দুটা মিউটেশ্যন একেলগে হৈ যায় তেতিয়া মানুহটো 100% ডৰ্ফ হোৱাৰ চান্সেছ থাকে এতিয়া কথা হ'ল এই যে স্মল টি ইয়াতে নৰ্মাল যেতিয়া থাকে তেতিয়া ইয়াৰ দ্বাৰা এনজাইমো তৈয়াৰ হয় ইয়াৰ দ্বাৰা প্ৰটিনো তৈয়াৰ হয় ই ফাংচনো কৰিব পাৰে কিন্তু এই দুটাৰ ক্ষেত্ৰত যেতিয়া নন ফাংচনাল হয় ইয়াৰ দ্বাৰা কোনো এনজাইম তৈয়াৰ নহয় প্ৰটিন তৈয়াৰ নহয় তাৰ মানে ইয়াৰ কি কৰে তেতিয়া এই কেপিটেল টি ইয়াৰ ওপৰত ডমিনেণ্ট হৈ যায় কাৰণ ইয়াত কোনো মিউটেশ্যন নাই ই ফুল্লি ফাংচনাল জিন হয় না নাই ফুল্লি ফাংচনাল জিন হয় কাৰণ ইয়াত কোনো ধৰণৰ মিউটেশ্যন নাই বুজি পাইছে তো ই ফুল এফিচিয়েণ্ট হয় সেইকাৰণে টিটো এই স্মল টিৰ ওপৰত ডমিনেণ্ট হৈ যায় কিয় আৰু নন ফাংচনাল হ'লে মনত ৰাখিবা এই দুটা আৰু নন এনজাইম বা নন প্ৰটিন যদি প্ৰডিউচ নকৰে সি কোনো প্ৰটিন বা এনজাইম প্ৰডিউচেই কৰিব নোৱাৰে তেনেহ'লে টোটালি এই কেপিটেল টি স্মল টিৰ ওপৰত ডমিনেণ্ট হৈ যায় সেই ক্ষেত্ৰত তোমালোকে বুজিবা যে দিছ ইজ দ্য টু ৱে যে যদি এই টিৰ জিনটোৱে mRNA বা প্ৰটিন তৈয়াৰ কৰিব নোৱাৰে নন ফাংচনাল বুলি কোৱা হ'ব যেতিয়া এইটোৰ দ্বাৰা কোনো ধৰণৰ এনজাইম বা কোনো ধৰণৰ প্ৰটিন তৈয়াৰ নহয় তেতিয়া এইটোক নন ফাংচনাল বুলি কোৱা হ'ব ইন দ্যাট কেছ দিছ টি উইল ডেফিনেটলি ডমিনেট অভাৰ দিছ স্মল টি বাট এইটো এটা মেইন কথা কিন্তু ইয়াত টিটো কিয় ডমিনেণ্ট ইয়াৰ ওপৰত হৈ আছে কাৰণ টি এটা এনেকুৱা জিন যাত কোনো ধৰণৰ মিউটেশ্যন নাই মিউটেশ্যন তোমালোকেতো জানা এৰৰ তাতে কোনো উৎপৰিৱৰ্তন নাই কোনো ধৰণৰ ভুল নাই তাতে বেছ পেয়াৰৰ মাজত কোনো ধৰণৰ ত্ৰুটি নাই একদম কাৰেক্ট জিন সেইটো কোৱা হয় ন' মিউটেশ্যন জিন তো ন' মিউটেশ্যন যিটোত মিউটেশ্যন নাই এইটো ফুল্লি ফাংচনাল জিন তেনে সেইকাৰণে ফুল্লি ফাংচনাল জিন ডমিনেণ্ট অভাৰ নন ফাংচনাল জিন দ্যাটছ ৱাই capital T always dominant over small t. In this case, কি হৈছে কোৱা? In this case, এই যেতিয়া এই capital আৰু smaller দুটাৰ লগত ক্ৰছ হৈ গৈছে, that means because of some mutation, ইয়াতে কি হৈছে? Mutation হৈছে। এইটোৰ এটা মিউটেশ্যন আছে যিটো মিউটেশ্যনৰ কাৰণে কি হৈছে কিছুমান এনজাইম সিক্ৰেট হৈ গৈছে যিবিলাক এনজাইমৰ কাৰণে এইটো পেৰেণ্টছৰ দুটা পেৰেণ্টছৰ কোনো পেৰেণ্টছৰে কালাৰ ইয়াত প্ৰকাশ নাপায় নতুন এটা কালাৰ প্ৰকাশ পাইছে বিকজ অফ সাম মিউটেশ্যন ইন দ্য পেৰেণ্টছ বুজি পাইছে না নাই ইন দ্য পেৰেণ্টাল জিন there is some mutations that's why কিছু নতুন এনজাইম তৈয়াৰ হৈ গৈছে নাইবা কোনো এনজাইম তৈয়াৰ হোৱা নাই এনেকুৱা ক্ষেত্ৰত এটা নতুন ফিনোটাইপৰ এটা কি এটা প্ৰজেনি ইয়াত তৈয়াৰ হৈ গৈছে বুজি পালানে নাই ইটস টোটালি the how the gene functions how the genes actually works how is there any mutation in the genes if any mutation in the genes that means that gene cannot produce any enzyme or protein that means that is a non-functional gene that's why always in the same cases যদি same gene হয় then the gene is totally functional with no mutation can produce the enzyme and protein that gene always dominant over the mutated gene গতিকে নন মিউটেটেড জিন অলৱেজ ডমিনেণ্ট অভাৰ মিউটেটেড জিন মনত ৰাখিবা এইটো ভালৰ কাৰণেই হয় ইভলিউশ্যনৰ আৰু মানুহৰ ভালৰ কাৰণে ইভলিউশ্যনৰ ভালৰ কাৰণে শব্দ শুনি আছা হেপী দিৱালী এভৰিৱান আজি দিৱালীৰ দিন তোমালোকৰ কাৰণে ভিডিঅ'টো বনালোঁ সবকে হেপী দিৱালী থাকিল আৰু নেক্সট টপিক কোডমিনেন্সৰ কাৰণে ৰেডি হৈ যোৱা অতি সোনকালে সেই ভিডিঅ'টো তোমালোকৰ সন্মুখত লৈ আহিম নেক্সট ভিডিঅ' পোৱাৰ কাৰণে তিনটা বস্তু তোমালোকে কৰিব পাৰা ইয়াত প্ৰথমটো মোৰ কাৰণে সেকেন্ডটো তোমাৰ কাৰণে থাৰ্ডটো তোমাৰ বন্ধুৰ কাৰণে ফাৰ্ষ্টটো মোৰ কাৰণে হেতু হল তোমালোকে মোৰ কাৰণে এটা লাইক দিবা সেকেন্ডটো তোমাৰ বন্ধুৰ কাৰণে হেতু হল এটা শেয়াৰ দিবা আৰু তুমি তোমাৰ কাৰণে নেক্সট ভিডিঅ'টো কেনেকৈ আহিব কেতিয়া আহিব হেতুৰ কাৰণে তুমি সাবস্ক্ৰাইব কৰিবা এই তিনিটা কৰাৰ কাৰণে আৰু যদি তোমালোকৰ কিবা ডাউট থাকে তোমালোকে এটা কমেন্ট কৰিবা তোমালোকে কমেন্ট কৰা তোমালোকে কমেন্ট কৰিবাচোন মই পঢ়ি চাম তোমালোকৰ কমেন্ট অনলাইনত পঢ়ি শুনাম তোমালোকৰ কমেন্ট তোমালোকে কিবা জনা থাকিলে সুধিব পাৰা আৰু কোৱেশ্চন থাকিলে সুধিব পাৰা আৰু কিবা লাগিলে যদি হসাকৈ তুমি টপিকটো বুজি পাইছা তেনেহলে এট লিষ্ট এটা থেংক ইউ দিবা দ্যাটছ ৱাই আজিৰ কাৰণে এইখিনিয়ে নমস্কাৰ থেংক ইউ